নমস্কাৰ মই মজিত তৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ চেনেল ইউটিউব চেনেল। বন্ধুসকল এবাৰ বিপদত পৰিছে ৰাজ্যৰ স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হয় আপোনালোকে ঠিকে শুনিবলৈ পাইছে। এইবাৰ বিপদত পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উত্থাপন হৈছে নিৰ্বাচনী আচৰণবিধি ভংগৰ অভিযোগ। আপোনালোকে সকলোৱে জানে যে ৰাজ্যৰ কেইবাটাও সমষ্টিত উপনিৰ্বাচন সমাগত আৰু মাত্ৰ কেইটামান দিনৰ পিছতে ৰাজ্যৰ কেইবাটাও সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন। আৰু উপনিৰ্বাচনৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি মন্ত্ৰী বিধায়ক সাংসদৰ লগতে কেন্দ্ৰীয় মন্ত্ৰীলৈকে সকলোৱে কিন্তু ব্যাপকভাৱে নিৰ্বাচনী প্ৰচাৰ অভিযান চলাইছে। লক্ষ্য এটাই উপনিৰ্বাচনত সমষ্টিকেইটা দখল কৰিব লাগে। আৰু তাৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উত্থাপন হৈছে নিৰ্বাচনী আচৰণবিধি ভংগৰ অভিযোগ। এই অভিযোগ উত্থাপন কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে। আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে নিৰ্বাচনী আয়োগৰ ওচৰত অভিযোগ দাখিল কৰিছিলে আৰু তাৰ পিছতেই নিৰ্বাচনী আয়োগ তৎপৰ হৈ পৰিছে। নিৰ্বাচনী আয়োগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জাননী প্ৰেৰণ কৰিছে আৰু আজি সন্ধিয়া 5 বজাৰ ভিতৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উত্তৰ দিব লাগিব। যদি নিদিয়ে তেতিয়াহ'লে নিৰ্বাচনী আয়োগে নিজাববীয়াকৈ পদক্ষেপ গ্ৰহণ কৰিব। আজি এই বিষয়টোক লৈ সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচনী আচৰণবিধি উলংঘাৰ অভিযোগ। হিমন্ত বিশ্ব শৰ্মালৈ কাৰণ দৰ্শোৱাৰ জাননী নিৰ্বাচন আয়োগৰ। মঙলবাৰে সন্ধিয়া 5 বজালৈকে নিৰ্বাচন আয়োগে সময়সীমা বান্ধি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। থাওৰা মৰিয়নি ভৱানীপুৰ সমষ্টিত নিৰ্বাচনী বিধি উলংঘা কৰি উন্নয়নমূলক কামৰ প্ৰতিশ্ৰুতি প্ৰদানৰ অভিযোগ উত্থাপন হৈছে। 5 বজাৰ ভিতৰত নিৰ্বাচনী আয়োগৰ জাননীৰ উত্তৰ নিদিলে নিৰ্বাচন আয়োগে গ্ৰহণ কৰিব নিজাববীয়া পদক্ষেপ। দেৱব্ৰত শইকীয়া আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে নিৰ্বাচন আয়োগক দাখিল কৰিছিল অভিযোগ। অভিযোগৰ ভিত্তিত সোমবাৰে মুখ্যমন্ত্ৰীলৈ জাননী প্ৰেৰণ কৰে নিৰ্বাচন আয়োগে। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত 3 সমষ্টিত দলং, মেডিকেল কলেজ আদি নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু তাৰ পিছতেই কঠোৰ হৈ পৰিছে নিৰ্বাচনী আয়োগ। বন্ধুসকল আপোনালোকে নিশ্চয়তে বুজি পাইছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উত্থাপন হৈছে নিৰ্বাচনী আচৰণবিধি ভংগৰ অভিযোগ। আৰু তাৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে নিৰ্বাচনী আয়োগ।